নমস্কাৰ স্বাগতম নিউজ এটিন অসম নৰ্থ ইষ্টৰ পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্চল বাংলাদেশৰ খবৰ দিম বাংলাদেশত এতিয়া হিন্দুসকলৰ কি হ'ব সেই খবৰ দিম কিন্তু সেই খবৰ দিয়াৰ পূৰ্বে এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাব বিচাৰিছোঁ বাংলাদেশৰ পৰা আহিছে এই ব্ৰেকিং নিউজটো প্ৰাক্তন প্ৰধানমন্ত্ৰী বেগম খালেদা জিয়াক অৱশেষত জেলৰ পৰা মুকলি কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুকলি আকাশৰ তললৈ আহিবলৈ সাজু হৈছে বেগম খালেদা জিয়া ছবছৰ কাৰাবণ্ডিত্বৰ জীৱন এতিয়া বেগম খালেদা জিয়াৰ অৱসান ঘটিব যিহেতু বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীৰ তেওঁৰ মুৰববী হয় আৰু এতিয়া বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীৰ এই মুৰব্বীগৰাকীক ৰাষ্ট্ৰপতিয়ে মুক্তিৰ নিৰ্দেশ দিছে উল্লেখযোগ্য যে দুহেজাৰ ওঠৰ চনত দুৰ্নীতিৰ গোচৰত অভিযুক্ত হয় এইগৰাকী বেগম খালেদা জিয়া জা জেলৰ বন্ধ কোঠৰিত সোমাবলগীয়া হৈছিল যেতিয়া শ্বেইখ হাছিনা প্ৰধানমন্ত্ৰী থকাৰ সময়তেই যিহেতু বেগম খালেদা জিয়াক জেললৈ নিক্ষেপ কৰা হৈছিল দুৰ্নীতিৰ বাবে দুৰ্নীতিৰ গোচৰৰ বাবে তাৰ পাছত ছবছৰ বন্দিত্বৰ জীৱন এতিয়া বেগম খালেদা জিয়াৰ অৱসান ঘটিব এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাইছোঁ বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টীৰ মুৰববী বেগম খালেদা জিয়া মুকলি আকাশৰ তললৈ আহিবলৈ সাজু হৈছে দেশখনৰ ৰাষ্ট্ৰপতিয়ে এই বাংলাদেশৰ পথ পৰিৱৰ্তনৰ পাছতেই নিৰ্দেশ দিছে যে বেগম খালে খালেদা জীয়াক মুকলি আকাশৰ তললৈ আনিব লাগে বা তেওঁক মুকলি কৰি দিব লাগে বা মুক্তি দিব লাগে আৰু এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ বেগম খালেদা জীয়াক বৰ্তমান ছবছৰৰ কাৰাবন্দিত্বৰ অন্তত মুকলি কৰাই কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে দেশখনৰ ৰাষ্ট্ৰপতিয়ে এই কথা অৱগত কৰিছে বা সদৰি কৰিছে এই খবৰটো আমি আপোনালোকক জনালোঁ এই সন্দৰ্ভত পৰৱৰ্তী যি যি প্ৰতিক্ৰিয়া আহিব সেইখিনিও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম কিন্তু এতিয়া আহিছোঁ আমাৰ এই পোনপটীয়া সম্প্ৰচাৰৰ মূল বিষয়টোৰ মাজলৈ বাংলাদেশত এতিয়া হিন্দুসকলৰ কি হ'ব কালিৰ পৰা হিন্দুসকলৰ ওপৰত আক্ৰমণ হৈছে বাংলাদেশত সেয়া আমি আপোনালোকক ধাৰাবাহিকভাৱে জনাই আছোঁ হিন্দুসকলক বিশেষকৈ যিসকল সংখ্যালঘু হিন্দুসকল যিহেতু বাংলাদেশত সংখ্যালঘু সংখ্যালঘুক টাৰ্গেট কৰি লৈছে একাংশই গণবিক্ষোভ হৈছে বাংলাদেশত উত্তেজনাৰ সৃষ্টি হৈছে সংৰক্ষণ বিৰোধী আন্দোলনৰ বাবেই এই উত্তেজনাৰ সৃষ্টি হৈছে সংৰক্ষণ বিৰোধী আন্দোলনৰ পৰিণতিতেই শ্বেইখ হাছিনাই প্ৰধানমন্ত্ৰীৰ পদ ত্যাগ কৰি পলাই আহিবলৈ বাধ্য হৈছে ভাৰতত আহি তেওঁ থাকিবলৈ বাধ্য হৈছে আৰু এতিয়া লণ্ডনলৈ যোৱাৰ যি যিখিনি কুচকাৱাজ সেইখিনিও গ্ৰহণ কৰা হৈছে শ্বেইখ হাছিনা পলাই আহিল ঊনৈছশ পয়সত্তৰ চনৰ পোন্ধৰ আগষ্টত ঢাকাৰ বাসভৱনত সপৰিয়ালে ঘাটকে প্ৰাণ লৈছিল শ্বেইখ মুজিবুৰ ৰহমানৰ অৰ্থাৎ শ্বেইখ হাছিনাৰ পিতৃৰ তাৰ পাছত ঊনপঞ্চাছ বছৰ ঊনপঞ্চাছ বছৰ মাজত গ'ল ঊনপঞ্চাছ বছৰৰ পাছত এতিয়া শ্বেইখ হাছিনাৰ বাসগৃহটো আক্ৰমণকালীন সংঘটিত হ'ল লগে লগে শ্বেইখ হাছিনাই পলায়ন কৰিবলৈ বাধ্য হ'ল প্ৰধানমন্ত্ৰী প্ৰত্যাগ কৰিলে কিন্তু তাৰ পাছত এতিয়া ধৰ্মীয় সংখ্যালঘুসকলো এতিয়া নিপীড়নৰ সন্মুখীন হৈছে হাৰাশাস্তিৰ সন্মুখীন হৈছে অত্যাচাৰৰ সন্মুখীন হৈছে বাংলাদেশত বাংলাদেশত যি ভয়ংকৰ অৱস্থা সেই ভয়ংকৰ অৱস্থাৰ গ্ৰাসত পৰিছে তাত থকা হিন্দু লোকসকল বিশেষকৈ হিন্দুৰ মঠ মন্দিৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে অগ্নিসংযোগৰ ঘটনা সংঘটিত হৈছে কেইবাটাও স্থান আছে বাংলাদেশৰ যিকেইটা স্থানত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে সেয়েহে প্ৰশ্ন উত্থাপন হৈছে যে এতিয়া বাংলাদেশত থকা হিন্দুসকলৰ কি হ'ব বাংলাদেশত থকা হিন্দুসকলক সুৰক্ষা কোনে দিব কিন্তু তাত সুৰক্ষাৰ কথাখিনি আহিছেই যিহেতু যিসকল আন্দোলনকাৰী ছাত্ৰ আছে ছাত্ৰসকলে কিন্তু বাংলাদেশত থকা হিন্দুসকলৰ সপক্ষত অৱস্থান গ্ৰহণ কৰিছে আনকি দেশখনৰ সেনা বাহিনীয়েও কৈছে যে ভয় কৰিব নাই আমি ভাৰতীয় হিন্দুসকলৰ সৈতে আছোঁ বা বাংলাদেশৰ যিসকল হিন্দু সেইসকল হিন্দুসকলৰ সৈতে আছো আৰু হিন্দুসকলৰ সুৰক্ষা আমি দিম সেনাবাহিনীয়ে বাংলাদেশৰ সেনাবাহিনীয়ে সেই কথা ঘোষণা কৰি ইতিমধ্যে হেল্পলাইন নম্বৰো মুকলি কৰি দিছে আৰু লগতে ছাত্ৰ সমাজেও সংবাদমেলযোগে আহান জনাইছে যিহেতু সংখ্যালঘু হিন্দুসকল বাংলাদেশৰে নাগৰিক সেয়েহে সেইসকল সংখ্যালঘু হিন্দুক বাংলাদেশত আক্ৰমণ কৰিব নালাগে কিন্তু তাৰ পাছতো এটা দুষ্ট চক্ৰই আক্ৰমণ সংঘটিত কৰিছে এই আক্ৰমণৰ আঁৰত কি কাৰণ থাকিব পাৰে সেইটো অন্য এটা ৰহস্যজনক বিষয় একাংশই সন্দেহ প্ৰকাশ কৰিছে যে একাংশ এনেধৰণৰ বিশেষ ব্যক্তি আছে যিবোৰ দুষ্ট চক্ৰ বুলি কোৱা হৈছে সেইসকল আন্দোলনকাৰী প্ৰকৃততে নহয় আন্দোলনকাৰীয়ে কেৱল সংৰক্ষণ বিৰোধী আন্দোলনহে কৰিছে কিন্তু এইসকল হৈছে নষ্ট চৰিত্ৰৰ ব্যক্তি এওঁলোক হৈছে তৃতীয় পক্ষ এওঁলোকে জ্বলা জুইত ঘিউ ঢালিবলৈ চেষ্টা কৰিছে বিষবাস্প বিয়পাবলৈ চেষ্টা কৰিছে আৰু হিন্দুসকলৰ মাটি অধিগ্ৰহণ কৰিবলৈ চেষ্টা কৰিছে এনেধৰণৰ এটা কথা ওলাইছে আন্দোলনকাৰীয়ে হিন্দুৰ ওপৰত আক্ৰমণ কৰা নাই সেই আক্ৰমণ সংঘটিত কৰিছে তৃতীয় পক্ষই বা তৃতীয় শক্তিয়ে তৃতীয় শক্তিয়ে হিন্দুৰ ওপৰত আক্ৰমণ কৰি হিন্দুৰ মাটি বাৰী নিজৰ হাতলৈ অনা বা তাত থকা হিন্দুসকলক ভাৰতলৈ খেদি পঠোৱা তাৰ বাবে এই কাম কৰিছে বুলি অভিযোগ উত্থাপন হৈছে কিন্তু বাংলাদেশৰ সেনাবাহিনী আৰু ছাত্ৰ সমাজে কিন্তু হিন্দুসকলক সুৰক্ষা দিয়াৰ প্ৰক্ৰিয়াত নামি পৰিছে আনকি হিন্দুৰ মন্দিৰত মাদ্ৰাছাৰ শিক্ষাৰ্থীয়ে আহি সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰিছিল তাত পহৰা দিছিল হিন্দুৰ মন্দিৰত কালি নিশাৰ ভাগত আমি সেই দৃশ্য তাত দেখিবলৈ পালোঁ আজি দিনৰ ভাগতো বাংলাদেশৰ হিন্দু মন্দিৰত মাদ্ৰাছাৰ ছাত্ৰই পহৰা দি আছে সেইটো হৈছে ভাতৃত্ববোধৰ প্ৰকৃত এনাজৰী বাংলাদেশত আৰু বাংলাদেশৰ সৰ্বজন বিশেষকৈ অধিকসংখ্যক ব্যক্তিয়ে তাত এনেধৰণৰ এটা পৰিৱেশ নিবিচাৰে তাত হিংসাৰ পৰিৱেশ নিবিচাৰে বা ধৰ্মীয় ধৰ্মীয় সহানুভূতিত বা ধৰ্মীয় অনুভূতিত আঘাত দিব লগা এটা পৰিস্থিতিৰ যাতে সৃষ্টি নহয় তাৰ ওপৰত অধিকসংখ্যক লোকে গুৰুত্ব দিয়ে আৰু তেওঁলোকে বিচাৰে যে এখন ছেকুলাৰ পৰিৱেশ বা এটা ছেকুলাৰ পৰিৱেশ সেই দেশখনত বৰ্তি থাকক ধৰ্ম নিৰপেক্ষ যিটো বাংলাদেশৰ দৃষ্টি সেই ধৰ্ম নিৰপেক্ষ দৃষ্টিটো তাত বৰ্তি থাকক বুলি বিভিন্নজনে ক'ব বিচাৰে বিশেষকৈ গৰিষ্ঠ সংখ্যকে সেইটোৱে বিচাৰে কিন্তু এই তৃতীয় শক্তিটোৱে হিংসাৰ জুই বিয়পাইছে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে কি কি স্থানত এই ঘটনা সংঘটিত হৈছে আমি ক'ব বিচাৰিছোঁ উগ্ৰ প্ৰতিবাদকাৰী হিন্দু লোকৰ বাসগৃহতা আক্ৰমণ কৰিছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপপুৰ আদি এই অঞ্চলবোৰত থকা হিন্দু মন্দিৰসমূহত দিনৰ ভাগতেই কালি আক্ৰমণ সং আক্ৰমণ সংঘটিত কৰিছিল নিশাৰ ভাগত স্থানীয় লোকসকলে ইছলাম ধৰ্মীয় লোকসকলে কিন্তু পহৰাৰ ব্যৱস্থা কৰিছে ঢাকেশ্বৰীৰ হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মন্দিৰ শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিশাৰ ভাগত পহৰা দিয়ে বাংলাদেশৰ ছাত্ৰ সমাজৰ দলে একেদৰে সুনামগঞ্জৰ কালী মন্দিৰত মাদ্ৰাছাৰ একাংশ ছাত্ৰই নিশা পহৰা দিয়া দেখা গ'ল বাংলাদেশত সোমবাৰে বিয়লিৰ পৰা নিশাৰ ভাগলৈকে কোনো কোনো ঠাইত দুৰ্বৃত্তৰ আক্ৰমণৰো বলি হৈছিল হিন্দু লোক মানে হিন্দু লোকসকলক টাৰ্গেট কৰি লোৱা হৈছে আৰু হিন্দু লোকসকলক আক্ৰমণ কৰিবলৈ এটা দুষ্ট চক্ৰই চেষ্টা কৰিছে এই জলা জুইত ঘিউ ঢলাৰ প্ৰক্ৰিয়াটো এই দুষ্ট চক্ৰটোৱে আৰম্ভ কৰিছে বাংলাদেশত বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলৰ সুৰক্ষাৰ বাবে ইতিমধ্যে হেল্পলাইন নম্বৰ মুকলি কৰি দিছে যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ মুখামুখি হ'লেই পোনপটীয়াকৈ সেনাক জনাব পাৰিব বুলি বাংলাদেশৰ সেনা বাহিনীয়ে সদৰি কৰিছে সেই হেল্পলাইন নম্বৰত ইপিনে সংখ্যালঘু লোকসকলৰ ওপৰত যাতে কোনো ধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত নহয় তাৰ বাবে বাংলাদেশৰ ছাত্ৰ সমাজে সংবাদমেলৰ আয়োজন কৰি আহ্বান জনাইছে সকলোকে কিন্তু পাৰ্শ্বক্ৰিয়া কি হৈছে আমি কওঁ বাংলাদেশৰ এই পৰিস্থিতিৰ পাৰ্শ্বক্ৰিয়া কিন্তু ভাৰতত পৰিছে কাৰণ ভাৰতৰ গোটেই সীমাৱৰ্তী সীমান্তৱৰ্তী অঞ্চলবোৰত এতিয়া বি এছ এফে অধিক কটকটীয়া নিৰাপত্তা বেষ্টনি গঢ়ি তুলিছে বাংলাদেশৰ এই ভাৰতৰ সৈতে লাগি থকা সীমাত বি এছ এফ জোৱানৰ হাতে হাতে তুলি দিয়া হৈছে নাইট ভিজন বাইনকুলাৰ আৰু লগতে বাংলাদেশৰ সীমাত দিনে নিশাই পহৰা দিয়াৰ ব্যৱস্থা কৰা হৈছে বন্ধ কৰি দিয়া হৈছে সকলো ট্ৰেঞ্জিট পইণ্ট আনকি বি এছ এফৰ ডি জি দলজিৎ সিং চৌধুৰী তেওঁ নিজেই গৈ পৰ্যবেক্ষণ কৰিছে গৈ বাংলাদেশৰ সীমামূৰীয়া অঞ্চলবোৰ আপোনালোকে সকলোৱে জানে ভাৰতৰ সৈতে বাংলাদেশৰ এটা বৃহৎ অংশ সীমাত লাগি আছে পশ্চিমবংগতেই দুই হেজাৰ দুশ সোতৰ কিলোমিটাৰ বাংলাদেশৰ সীমা আছে এই সীমান্তৱৰ্তী সেই অঞ্চলবোৰেদি যিকোনো সময়তেই ভাৰতত প্ৰৱেশ কৰিব পাৰে দুষ্ট লোকে বা একাংশ বিষবাস্ম বিয়পা লোকেও ভাৰতত প্ৰৱেশ কৰি অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি কৰিব পাৰে লগতে তাত থকা হিন্দু লোকসকলেও এতিয়া জীৱনৰ নিৰাপত্তা বিচাৰি মানে কোনো ধৰণৰ আনুষ্ঠানিকতা নোহোৱাকৈ ভা ভাৰতত প্ৰৱেশ কৰিব পাৰে সেই গোটেইখিনি কথাই ভালদৰে চাব লাগিব কাৰণ এখন দেশত তেওঁলোক যে হিন্দু হ'ল বুলিয়েই হঠাৎ সোমাই আহিব পাৰিব সেইটো নিয়ম নহয় তাৰ বাবে নিয়ম থাকিব নীতি নিয়মৰ অধীনত তেওঁলোকে হয়তো কিবা কাৰণত যদি আহিব লগা হয় পৰৱৰ্তী অসমত সেইটো দেখা পোৱা যাব পাৰে কিন্তু যিহেতু দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ ডিচেম্বৰৰ পাছত কোনো আৰু হিন্দু শৰণাৰ্থীক বা হিন্দু লোকক ভাৰতত সংস্থাপন দিয়াব নহ'ব বুলি চি এ এ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টতেই কৈ দিয়া হৈছে সেয়েহে তেওঁলোকে এতিয়া হয়তো ভাৰততো আহিব নোৱাৰিব সেয়েহে সীমামূৰীয়া অঞ্চলবোৰত যাতে বাংলাদেশত থকা হিন্দু লোকসকলে হওক অথবা বাংলাদেশত হিংসা বিয়পোৱা একাংশ অন্য তৃতীয় পক্ষৰ লোকেই হওক ভাৰতত যাতে আহিব নোৱাৰে তাৰ বাবে ভাৰত বাংলাদেশ সীমান্তত এতিয়া কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ভাৰত বাংলাদেশ সীমান্তৰ কথা ক'লে পশ্চিমবংগতে আছে দুহেজাৰ হেজাৰ দুশ সোতৰ কিলোমিটাৰ এয়া হৈছে পশ্চিমবংগৰ দুহেজাৰ দুশ কিলোমিটাৰ সীমান্ত য'ত বন্ধ কৰি দিয়া হৈছে সীমান্ত তাত বি এছ এফৰ জোৱানসকলে অধিক নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে মেঘালয়ৰ চাৰিশ তিয়াল্লিছ কিলোমিটাৰ সেই মেঘালয়ৰ চাৰিশ তিয়াল্লিছ কিলোমিটাৰতো অধিক নিৰাপত্তা বেষ্টনী মিজোৰামৰ তিনিশ ওঠৰ কিলোমিটাৰ ত্ৰিপুৰাৰ আঠশ ছাপন্ন কিলোমিটাৰ আৰু অসমৰ কথা যদি কওঁ আমি অসমৰ দুশ পঁয়ষষ্ঠি দশমিক পাঁচ কিলোমিটাৰ বাংলাদেশৰ সৈতে যুক্ত হৈ আছে আৰু সেই সীমান্তত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে অসমৰ দুশ পয়ষষ্ঠি দশমিক পাঁচ কিলোমিটাৰ অঞ্চলত এতিয়া অধিক পানী নসৰকা নিৰাপত্তা ব্যৱস্থা কাৰণ আমি জানো যে তাত বেছিভাগ জল এনেধৰণৰ জলপথ আছে যিবোৰ জলপথেদি সাধাৰণতে বাংলাদেশী সোমাই অহাৰ অভিযোগ উত্থাপন হৈ থাকে আমি বহুকেইবাৰ বাতৰিও সম্প্ৰচাৰ কৰিছোঁ যে জলপথবোৰত যিহেতু কাঁইটীয়া তাঁৰ দিব নোৱাৰে বা অন্য ধৰণৰ কোনো প্ৰতিবন্ধকতা লগাব নোৱাৰে সেয়েহে সেই জলপথেদি বিভিন্ন সময়ত বাংলাদেশৰ মানুহ অসমত প্ৰৱেশ কৰে বা ভাৰতত প্ৰৱেশ কৰে আৰু ভাৰতত প্ৰৱেশ কৰি বিভিন্ন ঠাইত বসতি স্থাপন কৰি দিয়ে সেই স্থানবোৰতো এতিয়া নদী আৰক্ষীয়ে বিশেষ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে নদী আৰু সমুদ্ৰ পথত যাতে কোনো লোক বাংলাদেশৰ লোক সমুদ্ৰ পথ অথবা নদী পথেদি আহি অসমত বা ভাৰতৰ বিভিন্ন প্ৰান্তত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে চোকা নজৰ ৰাখিছে সীমান্ত সুৰক্ষা বাহিনীয়ে বাংলাদেশৰ পৰা অস্ত্ৰধাৰী দুৰ্বৃত্তই ভাৰতত সোমাই যাতে কোনো কোটাঘাত সংঘটিত কৰিব নোৱাৰে তাৰ বাবেও সষ্টম হৈ আছে বি এছ এফৰ চোৰাংচোৱা মুঠতে অধিক কটকটীয়া নিৰাপত্তা ব্যৱস্থা এতিয়া গঢ়ি তোলা হৈছে বাংলাদেশৰ সীমামূৰীয়া অঞ্চলবোৰত গোটেই সীমান্তত আৰু সেই সীমান্তত যাতে কোনো লোকে আহি প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে যিবোৰ ট্ৰেঞ্জিট পইণ্ট আছে ট্ৰেঞ্জিট পইণ্টবোৰো বন্ধ কৰি দিয়া হৈছে কিন্তু এতিয়া প্ৰশ্ন সেইটোৱে আহিছে যে কি হ'ব বাংলাদেশৰ হিন্দুসকলৰ বাংলাদেশৰ হিন্দুসকল স্বাভাৱিকতে তেওঁলোকে আহি ভাৰতত প্ৰৱেশ কৰিব নোৱাৰে বা অন্য দেশতো যাব নোৱাৰে তেওঁলোকে বাংলাদেশৰে যিহেতু বাসিন্দা বাংলাদেশৰে নাগৰিকত্ব তেওঁলোকৰ আছে তেওঁলোকৰ দ্বৈত নাগৰিকত্ব যিহেতু নাই বাংলাদেশৰ লগতে ভাৰতৰ নাগৰিকত্ব বা অন্য দেশৰ নাগৰিকত্ব সেয়েহে তেওঁ তেওঁলোকে কোনো এখন দেশত গৈ হঠাৎ প্ৰৱেশ কৰিব নোৱাৰিবগৈ নাগৰিকত্ব নোপোৱালৈকে তেওঁলোকে অন্য দেশত গৈ থাকিব নোৱাৰিব নহ'লে তেওঁলোকক অবৈধ নাগৰিক বুলিয়েই গণ্য কৰা হ'ব সেয়েহে এতিয়া বাংলাদেশী হিন্দুসকলৰ কথাও বহুলোকে চিন্তা কৰিছে বাংলাদেশ দেশত বহু হিন্দু মানুহ আছে আৰু সেই হিন্দু মানুহৰ এতিয়া বংশৰ বা পৰিয়ালৰ কোনো কোনো লোক ভাৰততো আছে সেই লোকসকলৰ সৈতে সঘন যোগাযোগত আছে বাংলাদেশৰ হিন্দু লোকসকল তেওঁলোকৰ সঘন যোগাযোগ হৈ আছে তেওঁলোকে নিজৰ চিন্তাও ব্যক্ত কৰিছে কিন্তু আমি কওঁ বাংলাদেশত তেওঁলোকক নিৰাপত্তা দিয়াৰ বাবে কিন্তু বাংলাদেশৰ অধিক সংখ্যক লোকেই চেষ্টা কৰিছে এফালে সংৰক্ষণ বিৰোধী আন্দোলন শ্বেইখ হাছিনাই পলায়ন কৰিবলৈ বাধ্য হ'ল তাৰ মাজতে কিন্তু তাত থকা সংখ্যালঘু লোকসকল য'ত হিন্দু আছে বাংলাদেশৰ সংখ্যালঘু লোকসকলৰ ভিতৰত সেই সংখ্যালঘু লোকসকলক নিৰাপত্তাৰ ক্ষেত্ৰতো কিন্তু আপোচ কৰা হোৱা নাই আন কি আন্দোলনকাৰীয়ে নিজেই সেইসকল সংখ্যালঘু লোকৰ বাস বাসগৃহ আৰু মঠ মন্দিৰবোৰত গৈ নিৰাপত্তা প্ৰদান কৰিছেগৈ মাদ্ৰাছাৰ শিক্ষাৰ্থীয়ে নিৰাপত্তা প্ৰদান কৰিছে লগতে ছাত্ৰ সমাজেও নিৰাপত্তা প্ৰদান কৰিছে যিসকল ছাত্ৰই আন্দোলন কৰি আছে আন্দোলনৰ সমান্তৰালভাৱে কিন্তু তেওঁলোকে এই বাংলাদেশত থকা হিন্দু লোকসকল বা সংখ্যালঘু লোকসকলৰ বাসগৃহ অথবা মঠ মন্দিৰ ধৰ্মীয় উপাসনাস্থলীসমূহতো কিন্তু নিৰাপত্তাৰ ব্যৱস্থা কৰিছে সেইটো প্ৰশংসা কৰিবলগীয়া এটা বিষয় সেয়েহে সেইখিনি কথাও আমি আপোনালোকৰ বাবে উত্থাপন কৰিছোঁ কিন্তু দীৰ্ঘম্যাদী ৰূপত যদি বাংলাদেশত নতুন চৰকাৰ হোৱাৰ পাছত কিবা আহুকালৰ সৃষ্টি হ'ব পাৰে নেকি সেই বিষয়টোক লৈয়ো সকলো চিন্তান্বিত সাধাৰণতে সেইটো হ'বলৈ বাংলাদেশৰ গৰিষ্ঠ সংখ্যক লোকেই নিদিয়ে মই ইতিমধ্যে কৈছোঁ ধৰ্ম নিৰপেক্ষ এটা তেওঁলোকৰ চৰিত্ৰ বিশেষকৈ নাগৰিকৰ ক্ষেত্ৰত বৰ্তাই ৰাখিবলৈ বাংলাদেশৰ অধিকাংশ লোকে চেষ্টা কৰে আৰু সেই চেষ্টাৰ অংশস্বৰূপেই হয়তো বাংলাদেশত সেইটো হ'বলৈ নিদিব বাংলাদেশত থকা হিন্দু লোকসকল বা আন আন সংখ্যালঘু লোকসকলক নিৰাপত্তা প্ৰদানত তাত থকা লোকসকলেই বিশেষ উদ্যোগ গ্ৰহণ কৰিব এয়া মাত্ৰ এটা দুষ্ট চক্ৰৰ কাম এটা তৃতীয় শক্তিৰ কাম যিটো তৃতীয় শক্তিয়ে বিচাৰিছে হিংসার জুই অধিক ব্যাপক হিংসার এই জুইৰ বা লেলিহান শিখাই যাতে সকলোকে চানি ধৰে তাৰ বাবেই এই দুষ্ট চক্ৰটোৱে এনেধৰণৰ প্ৰয়াস কৰিব পাৰে তাৰ পূৰ্ণ আশংকা কৰা হৈছে মই পুনৰবাৰ সেই স্থানবোৰ ক'ব বিচাৰিছোঁ আপোনালোকক যিকেইটা স্থানত এনে ঘটনা সংঘটিত হৈছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপপুৰ এই অঞ্চলকেইটাত অধিক স্পৰ্শকাতৰ পৰিস্থিতি কালি দিনৰ ভাগৰ পৰা তেনেধৰণৰ এক অৱস্থা হৈ আছে তাত আজি বৰ্তমান পৰিস্থিতি কিছু পৰিমাণে নিয়ন্ত্ৰণত আছে কিন্তু ঠায়ে ঠায়ে বিক্ষিপ্ত ঘটনা হৈ আছে চট্টগ্ৰাম আৰু ফৰিদপপুৰত লগতে ঢাকেশ্বৰীৰ হিন্দু মন্দিৰ ঢাকেশ্বৰীৰ হিন্দু মন্দিৰ বিখ্যাত হিন্দু মন্দিৰ সকলোৱে জানেই ঢাকেশ্বৰী হিন্দু মন্দিৰৰ কথা যেতিয়া ভাৰতৰ লোকসকল ফুৰিবলৈ যায় বাংলাদেশত তেতিয়া ঢাকেশ্বৰী হিন্দু মন্দিৰত এবাৰ হ'লেও পৰিভ্ৰমণ কৰিবলৈ চেষ্টা কৰে ফৰিদপপুৰত থকা ৰামকৃষ্ণ মিছন সেয়াও বহুত জনপ্ৰিয় এইফালে শিৱ মন্দিৰ ইস্কন মন্দিৰ বাংলাদেশত থকা ইস্কন মন্দিৰো যথেষ্ট জনপ্ৰিয় আৰু সেই ইস্কন মন্দিৰতো বহু পৰ্যটকৰ আগমন হয় বহুলোকে তাত ফুৰিবলৈ যায় সেই ইস্কন মন্দিৰতো আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল তাতো এতিয়া চেপা উত্তেজনাই বিৰাজ কৰি আছে সুনামগঞ্জৰ কালী মন্দিৰ সুনামগঞ্জৰ কালী মন্দিৰৰ নামো বহুতে জানে সেই সুনামগঞ্জৰ কালী মন্দিৰতো এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল কালী মন্দিৰৰ সন্মুখ ভাগত কোনোবাই অগ্নি সংযোগ কৰি সেই অগ্নি ভিতৰলৈ নিক্ষেপ কৰিছিল জুইৰ লেলিহান শিখা কালী মন্দিৰটোত দেখিবলৈ পোৱা গৈছিল তাৰপাছত তাত থকা মাদ্ৰাছাৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে আহি নিৰাপত্তাৰ ব্যৱস্থা গ্ৰহণ কৰেহি কিন্তু এতিয়া সেই পৰিস্থিতিৰ যাতে পুনৰাবৃত্তি নহয় আজি কিছু পৰিমাণে সাম কাটিছে কিন্তু দুই এজন লোকক আক্ৰমণৰ ঘটনাৰ খবৰ এতিয়াও আহি আছে সেই পৰিস্থিতি পুনৰাবৃত্তি হ'ব দিব নোৱাৰি তাৰ বাবে এতিয়া তাত সকলো একগোট হৈছে বিশেষকৈ হিন্দু লোকসকলে নিজৰ নিৰাপত্তাৰ বাবে বিশেষ পৰিকল্পনা গ্ৰহণ কৰিছে আমালৈ যিখিনি খবৰ আহিছে তেওঁলোক একগোট হৈ আছে পৰাপক্ষত অকলে তেওঁলোকে ওলাই যাবলৈ চেষ্টা কৰা নাই বা অকলে ওলাই নোযোৱাটোৱে তেওঁলোকৰ বাবে শ্ৰেয় হ'ব তেওঁলোকে যদি অকলে ওলাই যায় তেনেহ'লে আক্ৰমণৰ সন্মুখীন হ'ব পাৰে সেয়েহে একগোট হৈ তেওঁলোক আছে আৰু তেওঁলোকৰ বাহিৰে এটা আউটাৰ চিকিউৰিটি ছিষ্টেম গঢ়ি তুলিছে মাদ্ৰাছাৰ শিক্ষাৰ্থীসকল আৰু ছাত্ৰ সমাজে যি ছাত্ৰ সমাজে সংৰক্ষণ বিৰোধী আন্দোলন কৰি আছে সেই ছাত্ৰ সমাজৰ তৰফৰ পৰাও তাত এটা আউটাৰ চিকিউৰিটি ছিষ্টেম গঢ়ি তোলা হৈছে মানে হিন্দু লোকসকল এটা জেগাত নিজা নিজাকৈ যিখিনি সুৰক্ষামূলক ব্যৱস্থা তেওঁলোকে নিজাকৈ গঢ়ি তোলা এটা জেগাত আছে আৰু তেওঁলোকৰ বাহিৰে বাহিৰে ছাত্ৰ সমাজ আৰু মাদ্ৰাছাৰ শিক্ষাৰ্থীসকলে গোটেইখিনি দিশ চোৱা চিতা কৰি আছে আৰু বাংলাদেশ সেনাবাহিনী তেওঁলোকো প্ৰশংসাৰযোগ্য কাৰণ বাংলাদেশ সেনাবাহিনীয়ে ইতিমধ্যেই হিন্দু বা সংখ্যালঘু লোকসকল সকলৰ নিৰাপত্তাৰ ওপৰত যথেষ্ট গুৰুত্ব দিছে সেয়েহে আমি ভাবোঁ যে পৰিস্থিতি বৰ বেছি বেয়ালৈ নাযাব তাত থকা হিন্দু লোকসকল সুৰক্ষিত ৰূপতে থাকিব ইমান বছৰে তেওঁলোকে যেনেধৰণে বসতি স্থাপন কৰি আহিছে আগন্তুক দিনতো তেনেধৰণেই বসতি স্থাপন কৰি থাকিব পাৰিব নতুন চৰকাৰ আহক বা অন্য কিবা ব্যৱস্থাই তাত প্ৰৱৰ্তন নহওক কিয় তাত থকা হিন্দু লোকসকলৰ ওপৰত কোনো ধৰণৰ আচুৰ যাতে নপৰে তাৰ বাবে সকলোৱে এতিয়া প্ৰাৰ্থনা কৰিছে আৰু সেই দিশটোৰ ওপৰতেই সকলোৱে গুৰুত্ব দিছে এই সন্দৰ্ভত অধিক তথ্য আমি পৰৱৰ্তী সময়ছোৱাতো আপোনালোকৰ বাবে লৈ আহিম কিন্তু আমি কওঁ যে প্ৰধানমন্ত্ৰী শ্বেইখ হাছিনাই পদত্যাগ কৰাৰ পাছত ভাৰতত আশ্ৰয় লোৱাৰ পৰিপ্ৰেক্ষিততেই ভাৰত বাংলা সীমান্তত চৰম উত্তেজনাই বিৰাজ কৰিছে সেয়েহে কঠোৰ হৈছে বি এছ এফ আৰু সেয়েহে বি এছ এফৰ ডি জি দলজিত সিং চৌধুৰীয়ে তাৎক্ষণিকভাৱে যাবলগীয়া হৈছে সীমান্তত কাৰণ শ্বেখ হাছিনাই ভাৰতত অহাৰ লগে লগেই সেই যিটো চক্ৰই তাত এনেধৰণৰ কাণ্ড কাৰখানা কৰি আছে সেই চক্ৰটোৰ একাংশই ভাৰতত প্ৰৱেশ কৰিও কোটাঘাট সংঘটিত কৰিব পাৰে বুলি আশংকা কৰা হৈছে সেয়েহে বি এছ এফে সীমান্তত বেছি নজৰ দিছে সীমান্তত অধিক কটকটীয়া নিৰাপত্তা বেষ্টনি গঢ়ি তুলিছে ঊনৈছশ পঁয়সত্তৰ চনৰ পোন্ধৰ আগষ্টত ঢাকাৰ বাসভৱনতেই শ্বেইখ হাছিনাৰ পৰিয়ালৰ চৈধ্যজনকৈ লোকৰ প্ৰাণ লৈছিল মুজিবুৰ ৰহমানো সেই মুহূৰ্তত তেওঁৰো প্ৰাণ গৈছিল বাংলাদেশ স্বাধীন হোৱা মাত্ৰকে ঊনৈছশ এসত্তৰ চনৰ সাত মাৰ্চত ঢাকাৰ ৰেচক'ৰ্ছ ময়দানৰ পৰা ঐতিহাসিক ভাষণো প্ৰদান কৰিছিলে এইগৰাকী মজিবুৰ ৰহমানে বা পাকিস্তানক হুংকাৰ দিছিল বংগবন্ধু মজিবুৰ ৰহমানে সেই বংগবন্ধু মুজিবুৰ ৰহমানে যি উদাত্ত কণ্ঠৰে তেতিয়া প্ৰতিবাদী শ্লোগান দিছিল সেই উদাত্ত কণ্ঠৰে আজিৰ দিনটোত কিন্তু ছাত্ৰ সমাজে প্ৰতিবাদী শ্লোগান দি আছে বাংলাদেশত আনকি মজিবুৰ ৰহমানৰ মূৰ্তি পৰ্যন্ত ভাঙি দিয়া হৈছে সেয়াও আপোনালোকে ইতিমধ্যে আমাৰ পৰ্দাত দেখিবলৈ পাইছে আমি ধাৰাবাহিকভাৱে সেইবোৰ বাতৰি সম্প্ৰচাৰ কৰি আছো মুজিবুৰ ৰহমানৰ মূৰ্তি ভাঙি দিয়া হৈছে তেওঁৰ ফটো জ্বলাই দিয়া হৈছে তেওঁৰ ফটোত আঘাত কৰা হৈছে এনেধৰণৰ বহুখিনি দৃশ্য দেখিবলৈ পোৱা গৈ আছে আৰু বাংলাদেশৰ প্ৰতিটো শেহতীয়া আপডেট আপোনালোকে আমাৰ নিউজ এইটিনৰ জৰিয়তেই লাভ কৰি থাকিবলৈ সক্ষম হ'ব পৰৱৰ্তী সময়তো যিখিনি তথ্য আহিব সেই তথ্যখিনি আমি আপোনালোকক দি থাকিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত বিদায় লৈছোঁ আকৌ আহিম লাইভত চাই থাকক নিউজ